আচ্ছা ছাত্ৰ সকল, আজি তোমালোকক মই অনুশীলনী 11.1 কুৱেশ্যন নম্বৰ 2 কেনেকৈ অংকন কৰিব লাগে তাকে শিকাম। প্ৰশ্নটোত কি আছে চাই লোৱাচোন। 4 চেণ্টিমিটাৰ, 5 চেণ্টিমিটাৰ, 6 চেণ্টিমিটাৰ বাহুৰ এটা ত্ৰিভুজ আঁকা। তাৰপিছত ইয়াৰ সদৃশকৈ আন এটা ত্ৰিভুজ আঁকা যাৰ বাহুবোৰ প্ৰথম ত্ৰিভুজটোৰ অনুৰূপ বাহুবোৰৰ 2/3 গুণ হয়। ইয়াৰ আগতে তোমালোকক মই এটা ভিডিঅ'ত স্কেল ফেক্টৰ কি হয় কৈছিলোঁ। স্কেল ফেক্টৰ হৈছে দুটা ত্ৰিভুজৰ বাহুবোৰৰ অনুপাতটোকে আমি স্কেল ফেক্টৰ বুলি কওঁ। এই প্ৰশ্নটো তোমালোকৰ স্কেল ফেক্টৰ হৈছে 2/3 গুণ, স্কেল ফেক্টৰ 2/3। এই স্কেল ফেক্টৰটো লৈ আমি এতিয়া এটা ত্ৰিভুজৰ সদৃশকৈ আন এটা ত্ৰিভুজ আঁকিব লাগে। এতিয়া প্ৰথম যিটো পুৰণা ত্ৰিভুজ বা প্ৰথম ত্ৰিভুজটো আমি কিমান জোখৰ হ'ব লাগিব, 4 চেণ্টিমিটাৰ, 5 চেণ্টিমিটাৰ, 6 চেণ্টিমিটাৰ বাহুৰ হ'ব লাগিব। ইয়াত প্ৰশ্নটো প্ৰথমতে দিয়া আছে 4 চেণ্টিমিটাৰ, 5 চেণ্টিমিটাৰ, 6 চেণ্টিমিটাৰ বাহুৰ এটা ত্ৰিভুজ আঁকা। আমি এই অংশটো আগতে কৰিম, তাৰপিছত আমি প্ৰথম ত্ৰিভুজটো সদৃশকৈ নতুন ত্ৰিভুজটো আঁকিম, যাৰ স্কেল ফেক্টৰ 2/3 হ'ব। এতিয়া আমি বৰ্তমান প্ৰথমতে আমি এই অংশটোৰ কাম কৰি ল'ম, 4 চেণ্টিমিটাৰ, 5 চেণ্টিমিটাৰ, 6 চেণ্টিমিটাৰ বাহুৰ এটা ত্ৰিভুজ আঁকা। ইমানটো অংশলৈকে আমি প্ৰথমতে ত্ৰিভুজটো আঁকি ল'ম। এতিয়া চোৱা, আমি ক'লোঁ প্ৰথম অংশটো আমি এতিয়া আঁকিম 4 চেণ্টিমিটাৰ, 5 চেণ্টিমিটাৰ, 6 চেণ্টিমিটাৰ বাহুৰ এটা ত্ৰিভুজ আঁকা। তাৰমানে আমি প্ৰথম ত্ৰিভুজটো আঁকি লওঁ যাৰ 3টা বাহুৰ জোখ 4 চেণ্টিমিটাৰ, 5 চেণ্টিমিটাৰ, 6 চেণ্টিমিটাৰ। তাৰ কাৰণে আমি প্ৰথমতে 3টা ৰেখাখণ্ড আঁকিম। সেই যিকেইটা জোখ দিয়া আছে এই জোখকেইটাত আমি 3টা ৰেখাখণ্ড আঁকিম। প্ৰথমতে আমি 4 চেণ্টিমিটাৰ ৰেখাখণ্ড এডাল আঁকি ল'লোঁ, তাৰপিছত আমি 5 চেণ্টিমিটাৰ ৰেখাখণ্ড এডাল আঁকিম, তাৰপিছত আমি 6 চেণ্টিমিটাৰ ৰেখাখণ্ড এডাল আঁকিম। 3ডাল ৰেখাখণ্ড আঁকি ল'লোঁ, এডাল 4 চেণ্টিমিটাৰ, তো 5 চেণ্টিমিটাৰ, তো 6 চেণ্টিমিটাৰ, 3ডাল ৰেখাখণ্ড আঁকিলোঁ। এই ৰেখাখণ্ড 3ডালেৰে আমি প্ৰথম ত্ৰিভুজটো আঁকি ল'ম। এতিয়া প্ৰথম ত্ৰিভুজটো আমি ভূমিটো ধৰি লৈছোঁ 6 চেণ্টিমিটাৰ, তাৰ কাৰণে আমি ভূমিৰ জোখটো ইয়াত কম্পাছেৰে জুখি ল'ম। ইয়াৰ পৰা আমাৰ হ'ব 6 চেণ্টিমিটাৰ। তোমাকে এটা ইয়াত বৃত্তচাপ আঁকি দিব পাৰা, ঠিক আছে। এই চাপটো জোখত আমি পেজখনৰ মাজলৈ যিকোনো এটা বিন্দুত ধৰি ত্ৰিভুজটোৰ ভূমিৰ কাৰণে এটা চাপ আঁকিম, ঠিক আছে। আৰু এই দুটা আমি জইন কৰিলে এডাল আমি 6 চেণ্টিমিটাৰ জোখৰ বাহু পাই যাম। এডাল বাহু হৈ গ'ল 6 চেণ্টিমিটাৰ। ইয়াৰ নাম এটা দি দিওঁ বি চি। নেক্সট আমি আঁকিম 5 চেণ্টিমিটাৰ জোখৰ, 5 চেণ্টিমিটাৰ এনেকৈ আমি জুখি লওঁ। জুখি আমি ইয়াত এটা চাপ আঁকি দিম, এইটো 5 চেণ্টিমিটাৰ জোখৰ হৈ গৈছে। এই ইয়াৰ সমান ব্যাসাৰ্ধলৈ আমি বি বিন্দুক কেন্দ্ৰ কৰি আমি ইয়াতো এটা চাপ আঁকি দিম, এইটো 5 চেণ্টিমিটাৰ চাপ হ'ব, ঠিক আছে। ঠিক তেনেদৰে আমি 4 চেণ্টিমিটাৰটো জুখি লওঁ, এতিয়া 4 চেণ্টিমিটাৰটো জুখি ইয়াত এটা আমি চাপ আঁকি দিম। সেইকেইটা জোখ লৈ ইয়াৰ পৰা আমি এটা আগৰ চাপটোক কটাকৈ এটা চাপ আঁকি দিলোঁ। এতিয়া ইহঁত দুটা য'ত কটাকটি কৰিছে তাৰ লগত বি আৰু চি সংযোগ কৰি দিম। ইয়াৰ পৰা বিলৈকে হ'ব আমাৰ 5 চেণ্টিমিটাৰ, আকৌ এই কটাকটি কৰা বিন্দুৰ পৰা চিলৈকে হ'ব আমাৰ 4 চেণ্টিমিটাৰ। এইটো বিন্দুৰ নাম দি দিলোঁ এ। এতিয়া আমাৰ এ বি চি এই ত্ৰিভুজটো হৈছে আমাৰ প্ৰথম ত্ৰিভুজটো যি যাৰ বাহুবোৰৰ দৈৰ্ঘ্য 4 চেণ্টিমিটাৰ, 5 চেণ্টিমিটাৰ, 6 চেণ্টিমিটাৰ। বি চি হৈছে 6 চেণ্টিমিটাৰ, এ বি হৈছে 5 চেণ্টিমিটাৰ, আৰু এ চি হৈছে 4 চেণ্টিমিটাৰ। এতিয়া প্ৰথম ত্ৰিভুজটো অঁকা হৈ গ'ল। ইয়াৰ পিছত আমি আঁকিম দ্বিতীয় ত্ৰিভুজটো, তাৰমানে এই ত্ৰিভুজটোৰ সদৃশকৈ আন এটা ত্ৰিভুজ আঁকিম যাৰ বাহুবোৰ প্ৰথম ত্ৰিভুজটোৰ অনুৰূপ বাহুবোৰৰ 2/3 গুণ হয়। তাৰমানে আমাৰ এ বি চি ত্ৰিভুজ অঁকা হৈ গ'ল। ইয়াৰ সদৃশকৈ আমি আন এটা ত্ৰিভুজ আঁকিব লাগিব যাৰ স্কেল ফেক্টৰ হ'ব 2/3। আচ্ছা ছাত্ৰসকল, এতিয়া আমি এই দ্বিতীয় অংশটো আঁকিবলৈ প্ৰথমতে তোমালোকে কি ক'ব লাগিব, এই বি বিন্দুত সূক্ষ্ম কোণ হোৱাকৈ এডাল ৰশ্মি আঁকি ল'ম। যিকোনো জোখৰ এডাল আমি ৰশ্মি আঁকি ল'ম।
বি বিন্দু অঙ্কন হওয়া কয় আমি এডাল রশ্মি আঁকিলো বি এক্স। তে এই রশ্মিডালৰ ওপৰত আমাৰ যিটো স্কেল ফেক্টৰ দিয়া আছিলে, আমাৰ স্কেল ফেক্টৰ দিয়া আছিলে 2/3। এই স্কেল ফেক্টৰটোৰ ভিতৰত দুটা সংখ্যা আছে, এটা 2 এটা 3। যিটো ডাঙৰ সংখ্যা সেইটো আমি ল'ম, ইয়াত ডাঙৰ সংখ্যা হৈছে 3। আমি এই বি এক্স ৰশ্মিডালৰ ওপৰত 3টা সমান ভাগ কৰিব লাগিব। 3টা সমান ভাগ আমি স্কেলেৰে নকৰোঁ, আমি কম্পাছেৰে কৰিম। কম্পাছৰ যিকোনো এটা ব্যাসাৰ্ধ লৈ এতিয়া বি বিন্দুক প্ৰথমতে কেন্দ্ৰ কৰি আমি ইয়াত এটা সৰু চাপ এটা আঁকিলোঁ। এই চাপটোৰ পৰা আমি দ্বিতীয় ভাগটো কৰিম, আকৌ এই দ্বিতীয় ভাগটোৰ পৰা আমি তৃতীয় ভাগটো কৰিম। 3টা সমান ভাগ হৈ গ'ল। এই ব্যাসাৰ্ধটো তোমালোকৰ নিজৰ ইচ্ছামতে ল'ব পাৰিবা। এতিয়া এই বিন্দুকেইটা আমি নাম দিলোঁ, এইটো B1, এইটো বিন্দুৰ নাম দিলোঁ B2, এই বিন্দুটোৰ নাম দিলোঁ B3। এতিয়া আমাৰ নেক্সট কাম হ'ব, আমি ইয়াত তলত হৰ কি আছে চাব লাগিব। হৰ প্ৰথমতে আমি ডাঙৰ সংখ্যাটো ল'লোঁ, ডাঙৰ সংখ্যা মতে আমি ইয়াত 3টা অংশ কৰিলোঁ। এতিয়া আমি হৰ কি আছে, হৰ আছে 3। তো 3ৰ লগত 3 নম্বৰ যিটো বিন্দু, সেই 3 নম্বৰ বিন্দুটোৰ লগত চিটো সংযোগ কৰিম। 3 নম্বৰ বিন্দুৰ লগত চি সংযোগ কৰিলোঁ। এতিয়া এই B3C ৰেখাখণ্ডডালৰ সমান্তৰালকৈ আমি ওপৰত যিটো সংখ্যা আছে লব, আছে লব হৈছে 2। তো B2 বিন্দুৰ পৰা এনেডাল ৰেখাখণ্ড আঁকিব লাগিব যাতে সেইডাল B3Cৰ সমান্তৰাল হয়। এতিয়া সমান্তৰাল ৰশ্মিডাল আমি স্কেলেৰে বা বেলেগ অংশৰে আঁকিলে নহ'ব, আমি কম্পাছেৰে আঁকিব লাগিব। কম্পাছেৰে কি কৰিম আমি, আমি কম্পাছৰ যিকোনো এটা ব্যাসাৰ্ধ লৈ আমি এই বিন্দু B3 বিন্দুক কেন্দ্ৰ কৰি এটা চাপ আঁকিম। এই চাপটোৱে এই দুয়োডাল ৰেখাখণ্ডকে বা বাহুকে কটাকটি কৰিব লাগিব। ঠিক একেটা ব্যাসাৰ্ধ লৈ কম্পাছটো আনি B2 থৈ বাবে কেন্দ্ৰ কৰি আমি অন্য এটা চাপ আঁকিম। এই চাপটো যিমান ডাঙৰ এই চাপটো সিমানেই ডাঙৰ হ'ব লাগিব। তাৰপিছত আমি ইয়াত দুটা বিন্দুত কটাকটি কৰিছে, সেই বিন্দু দুটা হৈছে এটা এইটো এটা এইটো। এই বিন্দু দুটাৰ মাজৰ দূৰত্ব, এইকণ দূৰত্ব আমি কিমান হয় সেইটো আমি উলিয়াই ল'ব লাগিব। সেইটো আমি কম্পাছৰ সহায়তে উলিয়াব লাগিব। আমি কম্পাছৰ জোঙামূৰটো আৰু পেঞ্চিলডাল এনেকৈ থৈ জুখি ল'ম কিমান ডাঙৰ হৈছে। যিমান ডাঙৰ হৈছে আমি তাত এটা চাপ আঁকি দিম। এতিয়া এই চাপটো সমানকৈ আমি এই বিন্দুটোৰ লগত এটা চাপ আঁকি দিম। এতিয়া এই দুটা চাপে য'ত কটাকটি কৰিছে সেই বিন্দুটোৰ লগত B2 বিন্দুটো সংযোগ কৰি দিলে এই B3Cৰ সমান্তৰাল হ'ব। আমি এইডাল যদি সংযোগ কৰি দিওঁ, সংযোগ কৰি দিলে আমাৰ এই এইডাল আৰু এইডাল সমান্তৰাল হ'ল। এতিয়া এই B3C আৰু B2 ইয়াত এটা বিন্দু আহিলে, এই বিন্দুটোৰ নাম আমি দি দিলোঁ C-ড্যাশ। এতিয়া একেটা কামকে আমি এই C-ড্যাশ বিন্দুত কৰিব লাগিব। এতিয়া আমি সমান্তৰাল হ'ব লাগিব CA বাহুডালৰ, CA বাহুডালৰ লগত C-ড্যাশত আন এডাল বাহু আঁকিব লাগিব, সেই বাহুডাল এই বাহু CA বাহুডালৰ লগত সমান্তৰাল হ'ব লাগিব। কেনেকৈ আঁকিম, একেটা প্ৰচেছে হ'ব। আমি প্ৰথমতে চি বিন্দুক কেন্দ্ৰ কৰি ইয়াত কম্পাছৰ যিকোনো এটা ব্যাসাৰ্ধ লৈ আমি এটা চাপ আঁকি ল'লোঁ। এতিয়া এই চাপটোৱে যিটো ব্যাসাৰ্ধ লৈছা সেই চাপটো একেটা ব্যাসাৰ্ধ লৈ এই চি ড্যাশ বিন্দুক কেন্দ্ৰ কৰি আমি অন্য এটা চাপ আঁকিলোঁ। এতিয়া এই চাপটোৱে প্ৰথম চাপটোৱে ক'ত ক'ত কাটিছে, এটা এইটো বিন্দু, এতিয়া এই বিন্দু দুটা বিচাৰি উলিয়াব লাগিব, আৰু ইয়াত এটা বিন্দু হৈছে এইটো। এতিয়া এই দুটা বিন্দুৰ মাজৰ দূৰত্ব আমি জুখিম কম্পাছেৰে, ইয়াৰ পৰা ইয়ালৈকে ইমানখিনি দূৰত্ব হৈছে। কিছুমানৰ মিলি যাব পাৰে, কিছুমানৰ নিমিলিব পাৰে। নিমিলিলে কম্পাছটো আমি মিলাই ল'ব লাগিব কিমান ডাঙৰ হৈছে। ইয়াৰ পৰা ইয়ালৈকে মুঠতে জোঙা অংশটো এটা বিন্দুত আৰু পেঞ্চিলডাল এটা বিন্দুত থ'ব লাগিব। তাৰপাছত একেটা জোখ লৈ এই বিন্দুটোত আনি ইয়াত আমি আন এটা চাপ আঁকিলোঁ। এতিয়া এই চাপ দুটাই কটাকটি কৰা বিন্দুটোৰ লগত এই C-ড্যাশ বিন্দুটো আমি সংযোগ কৰি দিম। এতিয়া C-ড্যাশ বিন্দুটোৰ লগত এই বিন্দুটো যদি আমি সংযোগ কৰি দিওঁ, আমি এডাল বাহু পালোঁ, এই বাহুডাল এই AC লগত সমান্তৰাল। তোমাকে নিজে দেখিবা এডাল বাহু যদি বঢ়াই গৈ থাকোঁ কেতিয়াও ক'তো লগ নালাগে। এতিয়া এই বাহুডালে C-ড্যাশ আৰু ইয়াৰ এটা বিন্দুত কাটিলে এই বিন্দুটোৰ নাম আমি দিলোঁ A-ড্যাশ।
এতিয়া আমি এই ভিতৰৰ এটা ত্ৰিভুজ পালোঁ এ ডেচ বি চি ডেচ। এই ত্ৰিভুজটোৱে আমাৰ আঁকিবলগীয়া ত্ৰিভুজ। আমাৰ প্ৰথম ত্ৰিভুজটো আছিলে এ বি চি, ইয়াৰ সদৃশকৈ আমি আন এটা ত্ৰিভুজ আঁকিলোঁ এ ডেচ বি চি ডেচ, এই সৰু ত্ৰিভুজটো। এই সৰু ত্ৰিভুজটো আৰু এই ডাঙৰ ত্ৰিভুজটোৰ লগত তুলনা কৰিলে আমাৰ স্কেল ফেক্টৰ হ'ব 2/3। ইয়াৰ অংকন প্ৰণালীটো তোমালোকক মই লিখি পঠিয়াই দিম, তোমালোকে সেইটো লিখি ল'বা।